নমস্কাৰ প্ৰিয়দৰ্শক এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ স্কুলত পঢ়া দিনৰে পৰা ডাঙৰ হোৱালৈ আমি সকলোৱে কিমান নোটবুক লিখি লিখি ভৰ্তি কৰি দিছোঁ কিন্তু কেতিয়াবা এইটো কথা ভাবি চোৱা নাই যে লিখি থাকিলেই আমাৰ জীৱন সলনি হ'ব পাৰে অথবা লিখিলেই যিকোনো সমস্যা সমাধান হ'ব পাৰে নাইবা কেৱল লিখিলেই আমাৰ উইচবোৰ পূৰণ হৈ যাব পাৰে আপুনি জানে চাগে এই পৃথিৱীৰ সকলোবোৰ সমস্যাৰে কিবা নহয় কিবা সমাধান আছে আজিৰ এইটো ভিডিঅ'ত কিছুমান এনেকুৱা মেথডৰ কথা ক'ব বিচাৰিছোঁ যিটো আপোনাৰ বহুত কামত আহিব নমস্কাৰ আপুনি চাই আছে আছামিছ এষ্ট্ৰলজি মই এষ্ট্ৰলজাৰ ধীৰাজ শৰ্মা ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট বক্সত লিখিব জয়মা লক্ষ্মী এতিয়া ভিডিঅ'টো লৈ আগবাঢ়ি যাওঁ প্ৰিয়দৰ্শক যদি আপোনাৰ ব্যক্তিগতভাৱে কিবা সমস্যা হৈ আছে তেনেহ'লে ভিডিঅ'ৰ স্ক্ৰীণত দিয়া নাম্বাৰত আমাৰ সৈতে যোগাযোগ কৰিব আমি আপোনাৰ সমস্যাসমূহ সমাধান কৰিবলৈ চেষ্টা কৰিম মানি লওক যে আপুনি কেইদিনমানৰ পৰা কিবা এটা নতুন কাম কৰিম বুলি ভাবি আছে কিন্তু আপুনি কৰিব পৰা নাই নাইবা আপুনি কোনোবা এজন মানুহৰ পৰা বহুত অশান্তি পাই আছে আৰু আপুনি বিচাৰে যে সেই ব্যক্তিজন আপোনাৰ জীৱনৰ পৰা আঁতৰি যাওক অথবা আপুনি ভাবি থকা কিবা এটা ইচ্ছা বহুত দিনৰ পৰা পূৰণ হোৱা নাই আমি সকলোৱে জীৱনত এনেকুৱা ধৰণৰ সমস্যাৰ মুখামুখি হ'ব লগা হয় আজি মই আপোনাৰ বাবে এটা চিক্ৰেট মেথড লৈ আহিছোঁ যিটো মেথড ব্যৱহাৰ কৰি নাইবা যিটো পদ্ধতি ব্যৱহাৰ কৰি আপুনি এনেকুৱা ধৰণৰ যিকোনো সমস্যা অতি সহজতে সমাধান কৰিব পাৰিব তেনেহ'লে জানি লওঁ আহক সেই পদ্ধতিকেইটাৰ বিষয়ে যিকেইটা পদ্ধতি ব্যৱহাৰ কৰি আপুনি আপোনাৰ সমস্যাবোৰ সমাধান কৰিব পাৰিব আৰু ভিডিঅ'টোৰ শেষত এনেকুৱা এটা উপায় দিয়া হ'ব যিটো উপায় ব্যৱহাৰ কৰি আপুনি আপোনাৰ যিকোনো উইচ পূৰণ কৰিব পাৰিব আশা কৰোঁ আপুনি আমাৰ সৈতে ভিডিঅ'টোৰ শেষলৈ থাকিব আহক এতিয়া আৰম্ভ কৰোঁ প্ৰথমতে জানি লওঁ আহক ধৰা হ'ল আপোনাৰ কিবা এটা কৰাৰ বাবে সপোন মনতে পুহি ৰাখিছে আৰু সেই সপোনটো আপুনি পূৰণ কৰিব পৰা নাই আপুনি আপোনাৰ সেই সপোনটো কি কাৰণত পূৰণ কৰিব পৰা নাই সেই কাৰণটো বিচাৰি উলিয়াওক অৰ্থাৎ সেই প্ৰব্লেমটো আপুনি বিচাৰি লওক যেতিয়াই আপুনি সেই সমস্যাটো ধৰিব পাৰিব এখন কাগজ উলিয়াই সেই সমস্যাটো কাগজখনত ক'লা চিয়াঁহীৰ কলমেৰে লিখিব তাৰপিছত কাগজখন জ্বলাই দিব তাৰপিছত কাগজখন জ্বলি চাই হোৱাৰ পিছত সেই ছাইখিনি বতাহত উৰুৱাই দিব এইটো কাম আপুনি ঘৰৰ পৰা বাহিৰত গৈও কৰিব পাৰিব কিছু সময়ৰ পিছতে আপুনি ইয়াৰ ৰিজাল্ট পাই যাব মানি অহা হৈছে যে কাগজখনত আপোনাৰ সমস্যা তথা ভাৱনাবোৰ লিখি ইউনিভাৰ্চলৈ পঠাব পাৰে আৰু এইটোৱেই হৈছে ইউনিভাৰ্চৰ সৈতে জড়িত হোৱা এটা উপায় প্ৰাচীন কালত মানুহে পূৰ্বপুৰুষসকলৰ মাৰ্গদৰ্শন তথা আশীৰ্বাদ পাবলৈ এই প্ৰথাটো ব্যৱহাৰ কৰিছিল কাগজখন জ্বলোৱাৰ আন এটা আধ্যাত্মিক কাৰণ হ'ল নিগেটিভ এনাৰ্জিবোৰক ধ্বংস কৰা এতিয়া আহক দ্বিতীয় উপায়টো জানি লওঁ যদি আপোনাক কোনোবা ব্যক্তিয়ে মেণ্টেলি অশান্তি কৰি আছে মানসিকভাৱে অশান্তি দি আছে আৰু আপুনি সেই ব্যক্তিক নিজৰ জীৱনৰ পৰা আঁতৰাই পঠাব বিচাৰিছে তেনেহ'লে সেই ব্যক্তিজনৰ নাম কুলা চিয়াঁহীৰ কলমেৰে এখন প্লেইন বগা কাগজত সোতৰবাৰ লিখিব তাৰপিছত কাগজখন জ্বলাই দিব সোতৰবাৰ লিখিব লাগিব ছেভেণ্টিন কিছুদিনৰ পিছতে আপুনি ৰিজাল্ট পাই যাব এতিয়া কথা পাতিম আপোনাৰ উইচৰ বিষয়ে আপোনাৰ ইচ্ছাৰ বিষয়ে যদি আপুনি আপোনাৰ জীৱনত কিবা এটা নতুন কাম কৰিব বিচাৰিছে বহুত দিনৰ পৰা আপুনি চেষ্টা কৰি আছে কিন্তু আপোনাৰ ইচ্ছা পূৰণ হোৱা নাই নাইবা আপুনি একো কাম কৰিব পৰা নাই তেনেহ'লে আপুনি সেই কামটো তথা আপোনাৰ উইচটো পঁচপন্নবাৰ এখন বগা কাগজত লিখিব ফিফটি ফাইভ ক'লা চিয়াইৰে এবাৰ ৰাতিপুৱা আৰু এবাৰ গধূলি এখন কাগজতে লিখিব লাগিব ৰাতিপুৱা আৰু গধূলি কাগজখন দুয়োফালে লিখিব তাৰপিছত কাগজখন ভাজ কৰি আপোনাৰ লগত ৰাখি ল'ব যেতিয়ালৈকে আপোনাৰ উইচ পূৰণ নহয় দুই নম্বৰ উপায় আপুনি আপোনাৰ ইচ্ছাবোৰ এখন উকা বগা কাগজত লিখিব আপুনি যিবোৰ ইচ্ছাৰ কথা লিখিছে এবাৰ মনে মনে কৈ যাওক তাৰপিছত কাগজখন পৰি পেলাব এনেকুৱা কৰাৰ কিছুদিনৰ পিছতে আপোনাৰ ইচ্ছাবোৰ পূৰণ হ'ব আপোনাৰ ইচ্ছাবোৰ অতি সোনকালে পূৰণ কৰাৰ উপায়টোৱেই হ'ল কাগজ জ্বলাই দিয়া কাৰণ কাগজখন জ্বলাই দিলে আপোনাৰ ইচ্ছাবোৰ অতি সোনকালে পূৰণ হৈ যাব যেনেকৈ কাগজখন জ্বলিছে কল্পনা কৰক যে আপোনাৰ ইচ্ছাবোৰ পূৰণ হৈ গৈছে আপুনি আপোনাৰ লক্ষ্যত উপনীত হোৱাৰ সুখ আৰু আনন্দ অনুভৱ কৰক মেনিফেষ্টেশ্যনৰ বা জুই জ্বলোৱাটো বহুত গুৰুত্বপূৰ্ণ হয় এই পদ্ধতিটো অমাৱস্যা ৰাতি প্ৰয়োগ কৰিলে অতি সোনকালে ইয়াৰ সুফল পোৱা যায় কাৰণ অমাৱস্যাৰ ৰাতি কাগজ জ্বলাই উইচ কৰিলে আপোনাৰ উইচ নিশ্চিত ৰূপত পূৰণ হ'ব এইখিনি কাম কৰক আপোনাৰ উইচ নিশ্চয় পূৰণ হ'ব কাৰণ আপুনি ইউনিভাৰ্চৰ সৈতে কানেক্ট হৈছে আপোনাৰ ইচ্ছাবোৰ অতি সোনকালে পূৰণ হ'ব আপোনাৰ ইচ্ছা পূৰণ হোৱালৈ পজিটিভ হৈ থাকক কাৰণ দ্ৰুতগতিত আপোনাৰ ওচৰলৈ আহি আছে ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাইলৈ আকৌ লগ পাম অন্য এটা ভিডিঅ'ত ধন্যবাদ